অক্টোবৰত পৰ্যটকৰ বাবে মুকলি হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। 2023-24 পৰ্যটন বৰ্ষৰ বাবে 15 অক্টোবৰত ৰাষ্ট্ৰীয় উদ্যানখন মুকলি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ ক্ষেত্ৰ সঞ্চালিকা ডক্টৰ সোণালী ঘোষে প্ৰকাশ কৰা মতে গীতাৰ কাজিৰঙা টুৰিজিম পৰিকল্পনাৰে লাওখোৱা বুঢ়াচাপৰি আৰু বিশ্বনাথ খামৰি 2023-24 পৰ্যটন বৰ্ষক অধিক সম্প্ৰসাৰিত কৰা হ'ব। অৱশ্যে 15 অক্টোবৰত কেৱল মুকলি কৰা হ'ব জীপ চাফাৰী। হাতী চাফাৰীৰ বাবে পৰ্যটকে অপেক্ষা কৰিব লাগিব নৱেম্বৰ মাহলৈ। আনহাতে নতুন পৰ্যটন বৰ্ষত বটিং চাইকেলিং আদিৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। আজি আমি ইয়াতে গোট খালোঁ 12টা টাইগাৰ ৰিজাৰ্ভ। এইটো আমাৰ কাৰণে গৌৰৱৰ কথা কি কাজিৰঙাত আমি এইটো এটা মিটিং কৰিলোঁ। আৰু ইয়াতে আমাৰ NTCA নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটি তেখেতে সেইটো ফাণ্ডিং ছাপৰ্ট কৰিলে। আৰু ইয়াতে আমি 12টা আমাৰ যিটো টাইগাৰ ৰিজাৰ্ভছ আছে আমাৰ নৰ্থ ইষ্টত ইনক্লুডিং আমাৰ ঝাৰখণ্ড আৰু বিহাৰ, এইখিনি আমি আজি গোটেই দিনটো আজি আমি বহি হেৰি আলোচনা কৰিলোঁ কি আমাৰ নৰ্থ ইষ্টৰ টাইগাৰ ৰিজাৰ্ভছৰ কি কি বস্তু আছে যিটো মেইন চেলেঞ্জেছ, আমাৰ কি কি বস্তু আমাৰ লাগে ফ্ৰম চেণ্ট্ৰেল গভৰ্ণমেণ্ট, আৰু আমাৰ ইয়াতে আমি কেনেকুৱা নিজৰ ওচৰত আমি কোঅপাৰেশ্যন কৰিব পাৰোঁ। অসমৰ যিটো 4টা টাইগাৰ ৰিজাৰ্ভ আছে ওৰাং, নামেৰি, মানস আৰু কাজিৰঙা, আমি গোটেইখিনি ফিল্ড ডাইৰেক্টৰ্ছ আৰু DFOs ইয়াতে আছিলে। চ' পপুলেশ্যন ইনক্ৰিজৰ কাৰণে যেনেকুৱা আমাৰ যিটো NTCA গাইডলাইনছ আছে কি আমাৰ অল ইণ্ডিয়া টাইগাৰ এষ্টিমেশ্যন কৰিব লাগে, প্লাছ আমাৰ কেমেৰা ট্ৰেপ বহাব লাগে, বা আমাৰ এটা মোবাইল এপছ আছে যিটো আমি এমষ্ট্ৰাইপ কওঁ, সেইবিলাকৰ বিষয়ে আমি ডিটেইলকৈ আলোচনা কৰিলোঁ কি এইবিলাক আমি কেনেকুৱা ইমপ্লিমেণ্ট কৰিব পাৰোঁ, তো কি কি প্ৰব্লেম আমি ফেচ কৰি আছোঁ সেইটো তেখেতে জানিলে আৰু আমি চলিউশ্যনছৰ কাৰণে আলোচনা কৰিলোঁ।